নমস্কাৰ পাকঘৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ আন এটি ভিডিঅ' লৈ আহিছোঁ। আশা কৰিছোঁ আগৰ ভিডিঅ' কেইটিৰ দৰে এই ভিডিঅ'টিও আপোনালোকে আদৰি ল'ব। আজিৰ ৰেচিপিটো সকলোৰে ঘৰতে বনায়, কিন্তু মই বহুত বেছি সামগ্ৰী ব্যৱহাৰ কৰা নাই। কম সামগ্ৰীৰে মই এই ৰেচিপিটো চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে আদৰি ল'ব। আহকচোন আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। আজিৰ ৰেচিপিটো হ'ল গাখীৰ নিদিয়াকৈ চুজিৰ হালোৱা। মই এই ৰেচিপিটোত বহুত বেছি ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ নকৰোঁ। খুব কম সামগ্ৰীৰে মই আজিৰ ৰেচিপিটো বনাবলৈ লৈছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। পোনপ্ৰথমে মই লৈছোঁ চুজি আধা পোৱা আৰু এটি ডাঙৰ নাৰিকল ৰুকি লৈছোঁ। লগতে লৈছোঁ চেনি আপোনালোকে নিজৰ পৰিমাণ মতে দিব। আৰু কাজু কেইটামান মই পিহি লৈছোঁ, কেইটামান ইলাচি আৰু ভাজিবলৈ অলপ তেল লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ঘিটো ভাজিব পাৰে। এইখিনিয়ে আছিল ৰেচিপিটোৰ বাবে প্ৰয়োজনীয় সামগ্ৰী। এতিয়া মই এটা কেৰাহী গৰম হ'বলৈ দিলোঁ আৰু তাত গোটেইখিনি তেল এড কৰিলোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে গোটেইখিনি চুজি মই দিলোঁ। চুজিখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম। এতিয়া চাওক চুজিখিনি কালাৰটো চেঞ্জ হ'বলৈ লৈছে, অকণমান ৰঙচুৱা হ'ব লৈছে। এতিয়া মই এখন বেলেগ থালত চুজিখিনি মই ৰাখি থ'ম। চুজিখিনি অলপ ঠাণ্ডা হওক। এতিয়া সেই একেটা কেৰাহীতে মই ৰুকি লোৱা নাৰিকলখিনি ভাজি ল'ম। দুই মিনিট সময় ভাজি ল'লোঁ। এতিয়া মই ইয়াত এড কৰিম গোটেইখিনি চেনি। প্ৰায় 10 মিনিট সময় মই নাৰিকলখিনি ভাজি ল'লোঁ, যাতে নাৰিকলখিনি ধুনীয়াকৈ সিজি যায়। নাৰিকলখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াত চুজিখিনি এড কৰিছোঁ। আকৌ অলপ সময় ভাজি ল'ম। নাৰিকলৰ লগত চুজিখিনি ক্ৰমান্বয়ে বান্ধ খাবলৈ লৈছে। এতিয়া মই ইয়াত অলপ অলপকৈ পানী এড কৰিম। চুজিখিনি অলপ সিজিবলৈ দিলোঁ। এতিয়া মই ইয়াত এড কৰিম পিহি থোৱা কাজুখিনি। লগতে ইলাচিখিনিও দি দিম। ইলাচিখিনি দি মই ঘনাই লৰাই থাকিলোঁ, যাতে পানীখিনি শুকাই যায়। আমাৰ হালোৱাখিনি প্ৰায় ৰেডি হৈ গৈছে। পানীখিনি একেবাৰে নোহোৱা হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু হালোৱাখিনি এখন থালত বাকি ল'ম। হালোৱাখিনি বহল কৰি দিলোঁ আৰু
প্ৰায় 15 মিনিট সময় ঠাণ্ডা হ'বলৈ দিলোঁ। আমাৰ হালোৱাখিনি ঠাণ্ডা হৈছে। এতিয়া মই কাটাৰৰ সহায়ত হালোৱাখিনি কাটি ল'লোঁ। আপোনালোকে নিজৰ মনৰ পচন্দৰ শ্বেপত কাটি ল'ব পাৰে। আমাৰ চুজিৰ হালোৱা ৰেডি হৈ গৈছে। দেখিবলৈ খুবেই ধুনীয়া হৈছে। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকে ভাল পালে। যদি ভিডিঅ'টি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ। ধন্যবাদ।